রাত তো কাহো দেখা নাই কিন্তু ভিতর কে মেঘা চাও ও এনকোয়ারি কইবলা আইছে মুক ও কোন খজনে রহ মজা দি আছো এই মুড়িলু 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 এ ঠাকুর বাবা আজি ভাসাই লুয়া এই রবা লিছ না মাই আরে এই এ রবা এই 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 আরে এই ইয়াসি রাস্তা কালি ফাড়িব নেকি ওই ও স্যার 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 কি হলে স্যার বলক স্যার কলে থানা স্যার জলদি এনি স্যার বলক সরক লগ পালা কারণে আজি বাঁচি গলা মই সুদায়েরা ভকত নহয় আকো খুড়া অ মই গৈ আছো ওরে আপনি মানুষটা বড় ফটুয়াহে এয়া ভাষা এয়া ব্যবহার এয়া শিষ্টাচার পতি পরমেশ্বরক এনেকে ব্যবহার করে এ পতি পরমেশ্বরক ব্যবহার কইবলে আপনিয়ে শিকাইছে বৰ বেছি মুখ চলিছে নেকি চলিবই কালি পাটৰ কাপোৰ দিম বুলি যে নিদিলে একেটা কথাতে ভাল লাগি থাকিব পাৰে অ লাগিমে মুঠতে আজি মোৰ শ্ব আছে হ'ব শ্বলে যোৱাৰ আগত আনি দিম আনি দিব নালাগে মই আনিলোৱে পইচাটো দিয়ক খালি আনিলো মানে ক'ৰ পৰা দোকানৰ পৰা দোকানীটো মোৰ চিনাকি বাকীতে লৈ আহিল দিয়ক আজি পইচা দিম বুলি কৈ থৈ আহিছোঁ তাক অ পইচা নিদিয়াকে গুচি গ'ল যে পয়সা নিদিয়াকে হারিব নোৱাৰে আপুনি ওরি ওরি বুলো শুনিছেনে মাই বই হৈ দিছো একবাৰ কি তুমি আছা তুমি এফালে না স্যার আহিছে নে নাই চাই আছিলো স্যার আহিছে মানে তুমি দেখোন নিজ স্যারৰ লগতে আহিছা অ এই আসল কথাটো কোৱা কি চাই আছা নাই এখো চোৱা নাই পাকলি মই যেন গমহে নাপাওঁ অ নেকাটিব অ দাদা অ দাদা দাদা অ ক'ত আছ তই এইফালে আছো কৰি মই কাব কৰিছো নেলাগে অ মানুহ চিনি পোৱা নাই একে খাপে নিলো সৰকাই দিম মই মানুহৰ ঘৈণীয়েকক তালৈ কাঢ়িবলৈ আহিছে তোমাৰ নেলো নেকাটো কাপোৰৰ দোকানীৰ নেলো সৰকাম সংসাৰৰ ঘৈণীয়েকবিলাকৰ লগত মিটিৰ পাতিব আৰু গিৰিয়েকৰ তলি উদং কৰি দিছে কিহৰ মিটিৰ পতা দেখিলে মিটিৰে পাতিছা তহঁতক মিষ্টি মিষ্টি কথা কৈ দোকানীয়ে বস্তু দিব আমি গিৰিয়েকবোৰ মৰ এফালৰ পৰা সব দোকানীৰ নেলো খহাই যাম আজি হে সেইবোৰ ফটোৱা কথা বাদ দিয়ক পইচা দিয়ক নিদিওঁ একদম ফাইনেলটো পইচা গছত নেলাগে ঠিক আছে মই এতিয়া ছাৰৰ ওচৰত গৈ সকলোখিনি কথা কৈ আছো ৰ'ব এই ইমান লৈছেনো কিমান লৈছে কাপোৰযোৰত খোল শেষকে পেলাইছ যা যা ফ্ৰিজৰ পানী আন মূৰত দে আগতে পইচাটো দি লাম মই গিৰিয়েকটো লাগে মৰি যাওঁ তাই কাপোৰ পিন্ধিবলৈ নেৰিব ল ল ল 500 টকা বেছি আছে কাপোৰে পিন্ধা যা উফ গাটো জিনজিনে আহিছো অহা জনমত ময়ো কাপোৰৰ দোকানী হৈহে জন্ম ল'ম আৰু এই জনমৰ কাপোৰৰ দোকানী ঘৈণীয়েকবোৰক ফুচলাই ফুচলাই কাপোৰ দিম তেতিয়া সিহঁতে গম পাব ঐ কি কৰিবি কাপোৰ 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 অঁ কাপোৰ আকৌ কিয় লাগে কাপোৰ কিয় লাগে নাজান পিন্ধিবলৈ আকৌ তেন্তে বেগটো দেখোবা কি কাপোৰেই তেনেহ'লে আকৌ কাপোৰ কিয় লাগে এইবোৰ চব ঘৰত পিন্ধা কাপোৰ এই ফুৰিবলৈ যাওঁতে নতুন কাপোৰ নালাগিব এই যা তা কাপোৰ চিটিত পিন্ধিব পাৰি নেকি ব'ল কিনি লৈ যাওঁ পকেটত পইচা আছেনে নাই তইহে জানিবি তোৰ পকেটত পইচা আছে নাই এইটো তোৰ পকেটৰ কথা শুনিছো এইটো তোৰ ঘৰত ফুৰিবলৈ আহি নিজৰ পকেটৰ পইচাৰে কাপোৰ কিনিম ব'ল ব'ল কাপোৰ কিনি লৈ যাম ব'ল হ'ব মই সন্ধিয়া কিনি দিম এতিয়া ব'ল মোৰ ডিউটি আছে ঐ এই গুৱাহাটীৰ পৰা উবেৰ নে কিবা এখন পায় তেনেকুৱা এখন আনিব নোৱাৰিলি এতিয়া এই ৰ'দত মই তোৰ বাইকৰ পিছত উঠি যাম
একো নহয় উঠ এতিয়া এৰ ৰদত অহা যোৱা কৰিব লাগে কাৰণে মই চাকৰিয়া বাদ দিলোঁ উখ ৰাম আজি উৎসুন কাইলৈ পৰা বেলেগ ব্যৱস্থা কৰি দিম নহয় মই বাৰু হ'ব পিছে সেই এয়াৰ কণ্ডিশ্যন থকা গাড়ী মাতিবি দেই বা হ'ব দে এতিয়া উঠ অঁ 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 ঐ অলপ স্পীডত চলাবি দেই লাহে লাহে চলালে মই বেয়া পাওঁ ৰাম হ'ব দে চলা চলা বা শেষ ৰাতিপুৱাই 4,000 টকা সোণা লগা দিছে জোখতকৈ আপুনি বেছি কৰি আছে হে এই মোৰ পজিশ্যনত তুমি থাকিব লাগিছিল চোৰ পইচা পাবা নহয় ঘূৰাই দিবা এ দাদাক ক'ব পইচা পাতি হিচাপ চব দাদাই মেনেজ কৰিছে অ ক পেট পোহা ক মোৰ লগত চেলেঞ্জ কৰ কি মোৰ লগত চেলেঞ্জ কৰি প্ৰগ্ৰেম ৰাখিছে আৰে বিয়া পাতিবলৈ ছোৱালী এজনী মেনেজ কৰিব নোৱাৰে কিন্তু প্ৰগ্ৰেম মেনেজ কৰিছে তেল নথকা চাকি এইবাৰ তাৰ বিয়াও হ'ব শ্ব' চাই পুৰা মানুহ ইমপ্ৰেছ হৈ যাব ছোৱালী একদম লাইন লাগি যাব ঘৰত জাম হৈ যাব ট্ৰেফিক বহুৱা মই এইবোৰ ফটোৱা কথা বাদ দিয়ক মুঠতে সোনকালে আহিব দুইটা একেলগে শ্ব'লৈ যাম বাৰু হ'ব তুমি যি ফালিবা মোৰ জনা আছে হে চাবচোন এনেকুৱা কৰিম মানুহে একে হাঁহি হাঁহি ফ্লেট দি যাব মোৰ শুনিয়ে হাঁহি উঠিছে অ'ৰা কমেডি বস্তুটো ইমান সহজ নহয় তাত টাইমিঙৰ কথা থাকে হ'ব আমি চব জানো তৰকাৰী নিমখ হালধিৰ জোখটোৱে নেজানো তই কমেডি জোখ উলিয়াব পাৰিবি মানিকজত শেষ কৰিবলৈহে ওলালি আৰু দুইটা পেট কুকুটীয়া মানুহ যে আপুনি তাকে নকয় ক'বনো কি ঠিক ইয়াকে চাবলৈ মই জীয়াই আছো ঘৰতে আজি মোৰ প্ৰতিদ্বন্দ্বী ওলাই গ'ল চা পেট পোহা তোক মৰ ছাৰ অ মই গেটত বাইকখন ষ্টেণ্ড দিছোঁ এই কমল বাইকখন ধৰি দে হ'ব ছাৰ হয় পেট ফুলি গৈছে সৰুপনে অকমান চুই লওঁ ৰ মই যতে ততে নকৰিবি কিয় মানুহ দেখা নাই নেকি কিবা একো নহয় ৰ এ খুৰা স্বচ্ছ ভাৰত অভিযান চলি আছে থৰ গোটেই বাংলাদেশী মখাক অসমত সুমুৱাই লেতেৰা কৰিবহি এই স্বচ্ছ ভাৰত অভিযান চলাই কি লাভ অ খুৰা থানা পালোহিয়ে থানাতে কৰিবিগৈ উঠচোন এতিয়া হয় নেকি নামাৰিবি দেই লাহে লাহে চলাবি লাহে লাহে ৰাম হ'ব এটা উঠচোন বাৰু বল বল এই ফাইলটো লৈ গৈ কামটো কৰি একেবাৰে লগতে লৈ আহিব হ'ব হ'ব বুলিতো ঠিকেই কয় তাৰপিছত কামটো আধাতে এৰি থৈ গুচি আহে অ গোসাঁই মই কোনটো কাম আধাতে এৰি থৈ আহিছো মই তেনেকৈ চেলেং পেটেং কাম নকৰোঁ দেই ছাৰ বাৰু হ'ব আপোনাক জানিবলৈ মোৰ বাকী আছে এনিৱেজ বৰ শ্ব' চাবলৈ যাবনে নাই নেযাওঁ আৰে কিয় ফালিব শ্ব' কৰি নেযাওঁতে মোৰ ইজ্জত যাব নেযাওঁ তাৰমানে পৃথিৱীত সকলো কাম আপুনিয়ে কৰিব পাৰে বেলেগে নোৱাৰে পাৰে কিন্তু আমাৰ এই ঘৰৰ দুটাই নোৱাৰে এটাৰ জিভাই নুঘূৰে আৰু এজনী জিভা মুহুৰা ঘূৰা দি ঘূৰে কিন্তু টাইমৰ খেলটো নাই না কমেডিত পুৰা টাইমিংটো লৈ খেলিব লাগিব হয় নেকি চাব এতিয়া গোটেই ঘটনাটো গিলাচটো সেইখিনিৰ পৰা এইখিনি কোনে থলে কমল দেখিছেনে বাৰু বিউটি লুটুকন ইমান দেৰি হ'ল কিয় হোৱা নাই মই কেনেকৈ জানো এই তাৰ ঘৰত যে কোনোবা আৱাৰ কথা আছিল আহিছিল নেকি হেই মই নাজানো এনে কোন আৱাৰ কথা আছিল হে বাকলি ইনে গৰমত মূৰডাল উতলি আছে ছাৰক ক'ব লাগিব এ চি এটা ফিটিং কৰি দিবলৈ কি ছাৰে এ চি ফিট কৰি দিব কিয় নিদিব এই গেলা গৰমত মানুহ মৰিব নোৱাৰে নহয় ব'লা একেলগে কওঁগৈ ছাৰক এই না না তুমি অকলে যোৱা ঠিক আছে এতিয়া বাৰু মই কোৱা মানুহ অকলে কমগে পিছত যেতিয়া ছাৰে এ চি ফিটিং কৰি দিব হাৱাও কিন্তু অকলেহে ল'ম হ'ব তুমি অকলে ল'বা কথাষাৰ মনত ৰাখিলেই হ'ল খালি খতা যে হয় আৰু
এসি কি অকলে লওয়া বস্তু নেকি সেস সেস হসাকে বেয়া দিন চলি আছে মু রাতিপা 4000 টাকা সোনা লাগিছে এতিয়া কই ইয়া রুমালৰ গতি আপুনি যে রুমালখনৰ টেনচন লৈ আছে এ কাগজ কিনৰ ফাইলটো কি হ'ব এবু লিখি লব পাম কিন্তু তিতা রুমালখন পকেটত ভৰাই থম না রুমালখন নুকুকাব জিটো ৰোড মাৰিছে 1 সেকেন্ডত কুকাব কুকাব তথাপি টেবুলখন লেতেৰা আছিল হেই মনমে থাকক মানুহটো অলপ সিরিয়াস হবলৈ শিককচোন আপোনাক গালি পাৰি পাৰি মূৰ লাজ লগা হৈ গৈছে তথাপি নপৰাকে আছে জানো কি হ'ল কি কৰিলো মই যাওক যাওক স্যার থানাত এছিডা লাগে অঁ দি দিয়ক কি হ'ল হয় স্যার যিহে গেলাগম পইছে মই যাম একেবাৰে কাম কৰি এছিডা থানাত লগাই দিওক কি হ'ল তোক এছি লগাই দিব লাগে খুদ ডিজিপি স্যারে ৰিটায়াৰমেণ্ট লৈ এই গেলাগৰমন মাষ্টৰী কৰি আছে তই মৰ যদি মৰি যাও ক'ত ডিজিপি স্যারে মাষ্টৰী কৰি আছেগে দেখৰ খবৰ কিবা ৰাখ এয়া স্যার এতিয়া চিনি পাইছ মুকেশ সাহাই স্যার ভৰলু সোনাৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অংক শিক্ষক হিচাপে যোগদান কৰিলে হয় নেকি হয় স্কুলখনৰ মেথছৰ টিচাৰ নথকা কথাটো স্যারে জানিছিল ৰিটায়াৰমেণ্টৰ দিনাই স্যারে প্ৰিন্সিপালক ফোন কৰি তেখেতৰ ইচ্ছা প্ৰকাশ কৰিছে আৰু এতিয়া স্যারে ডেইলি হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ অংকৰ ক্লাছ কৰে সাংঘাতিক কথা দেই কিয় এচি নেলাগে আদৰ্শ চাহ ছাৰৰ ছাৰে ৰিটায়াৰমেণ্টৰ পাছত কিন্তু পলিটিকেল পাৰ্টিত জইন কৰিব পাৰিলে অসমেৰি গুচি যাব পাৰিলেহেঁতেন ব্যৱসায় কৰিব পাৰিলেহেঁতেন নকৰিলে শিক্ষাৰ দৰে মহান ব্ৰত এটাত নিজকে নিয়োজিত কৰিলে তোক কি কোম্পানীৰ এচি লাগে কোনে কয় আৰক্ষীত বেয়া মানুহ আছে বুলি আদৰ্শবান মানুহ আৰক্ষীত আছে সাহাই ছাৰে তাৰে প্ৰমাণ চেলুট ছাৰ নহয় ছাৰ আমিও দিম নমস্কাৰ ৰাইজসকল কি খবৰ ভালে আছেনে এতিয়া মই আপোনালোকৰ ওচৰত এটা গান গাম শুনিব দেই সকলোৱে সহযোগ কৰিব উকলি যবন্দৈ আমাৰ কবি গৈ বাট লগে পালে বিহুৰ চান্দাটি দিবলৈ অ মোৰ ঘৰৰ সিপাৰে তোৰ ঘৰৰ ইপাৰে মাজতে বুৱতি লৈ খুড়া হলে নাই তোৰ এ বৰ জঞ্জাল দেই ঐ খুড়া মানে কাক চিঞৰি আছা হনুমান কি হ'ল কি ফাল্টু কথা কৈ থাকা তুমি আৰু ৰ'বাচোন তুমি মোৰ ঘৰলৈ কেলৈ গৈছিলা কি কাৰণে গৈছিলা কি সুধিছোঁ মই মোৰ ঘৰলৈ কি কাৰণে গৈছিলা হা কি কাৰণে গৈছিলা হা মোৰ ঘৰলৈ গৈছিলা কি কাৰণে মই সুধি আছো কি তোমাক অ তহঁতে কি কৰিছ এইবোৰ এইবোৰ কৰিবলগীয়া পুলিচত সোমাইছো ব'ল আমি গৈ দিওঁ দেৰি হৈছে এই ৰহ 5 মিনিট জিৰাই লওঁ আহ মানুহজন কোন হয় কিয় লাগে মানুহজনে তোকে আমাক বেলেগ বুলি ভাবিছে কি বেলেগ বুলি ভাবিছে এইটো একো নহয় অ ঐ কি হৈছে আমি ভিতৰলে যাওঁ বল এই ৰচোন বলচোন বল ভিতৰলে বল হৈছে এটা জিয়া ঘূৰি আহিছে জিয়া ঘূৰি আহিছে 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 ৰ এই তই যে মোক বাৰে বাৰে ইনচাল্ট কৰি আছ ঠেকেচি মোৰ ভাঙি দিম আকৌ এই তোমাতকে যেন মই বহুত চেনো মই নাকলি যা কি চেনো মানে
তোমাতকে বহুত আগৰ পৰা মই বিহিছো কৈছে অ সিনিয়ৰ তই কিহৰ গীতু চেনো আমি যেতিয়া উঠিম এনেও মানুহে চিঞৰিব আমাক কি হাত চাপৰি মাৰিছে আমাকো দুগুণ হাত চাপৰি মাৰিব ভালে আছা নে তোমালোকে ঐ মৰা হাঁহিছা কেলে আচ্ছা তোমাৰ ঘৰ হবলা আঠখেলীয়া নামঘৰৰ ওচৰ হয় আমাৰ মা ঘৰ এতিয়া নিচাদ আৰু ডাঙৰ পাহাৰ তেনেকে থাকে আৰু চাকৰিত সোমোৱা তোমাৰ কিমান দিন হল সাত বছৰমান হৈ গল তোমাৰ চেহেৰাটো দেখিলে কিন্তু ৰিটায়াৰ্ড হোৱা মানুহৰ নিচিনা লাগে কি মুখখনত কিন্তু মৰম লগা ভাৱ এটা আছে থেংক ইউ হৰা তোমাৰ মুখখন দেখি আমাৰ বাৰীৰ পাছফালৰ ৰবাব টেঙা যাবলৈ মনত পৰিছে হে কিয় তোমাৰ মুখখন হাইলাখ ৰবাব টেঙাটোৰ নিচিনা বাকলি বাকলিয়ে ছাগলীয়ে ৰবাব টেঙাটোৰ দৰে আপোনাক কৈছো অ বাকলি মোক আকৌ কিহৰ বাকলিৰ নিচিনা লাগে বাকলি আপুনি কথাটো বুজা নাই হৰা এইবিলাক বাদ বাৰু কোৱাচোন আমাৰ এই লুটুকনে ইয়াত ডিউটি কৰে নে ছোৱালীৰ লগত চিকুটা চিকুটিকে থাকে ৰাম ৰাম তই কি কিছুমান কথা কৈ আছ খুৰা বোলে আমি যাওঁগা হেই ৰহ কথা এটা পাতি আছো বাৰু ছাৰ গৈছো ছাৰ আছে নেকি ৰহ মই চিনাকিটোৱে হৈ আহো আপুনি ভাষণে দিছে নে আলহী কেতিয়া একো কমি নাপাইছো অহা বছৰলৈহে লগ পাইছা দাই দেখোন মোক এনেকে শিকাইছে অ নকল মাৰিবলৈ সুবিধা নিদিছো যে আমিও এখন নিদো যে নালাগিছো এহৰ বা